নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে মই মোৰ অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম আহ যোৱা কালি ওলোৱা আহ আমাৰ পাৰ্চনেল ডিপাৰ্টমেণ্টৰ ফুলা যিখন অফিচ মেম'ৰেণ্ডাম ওলাইছে অভাৰলিপিঙক লৈ তাৰ বিষয়ে আলোচনা কৰিম যিহেতু এইবাৰ অভাৰলিপিং নাথাকে আৰু তাতকৈ মূল বিষয়টো হ'ল যে এই অভাৰলিপিঙ নোহোৱাৰ ফলত আমাৰ কাট অফৰ ওপৰত কিবা এফেক্ট কৰিব নেকি মই যোৱা দুদিন আগত এটা অভাৰ কাট অফক লৈ এটা ভিডিঅ' দিছিলোঁ আপোনালোকে বহুতে চাইছে কোনোবাই যদি চোৱা নাই মোৰ ডেছক্ৰিপশ্যনত গৈ ভিডিঅ'টো চাই ল'ব গতিকে সেই কাট অফত কি এফেক্ট কৰিব কিমানখিনি কাট অফ কমিব তাৰ বিষয়ে আলোচনা কৰিম আ পছমতে বন্ধুসকল মই ফুলমুলকে অফিস মেমোৰণ্ডামখন এবাৰ আপোনালোকক কই দিছো কি আছে তাত তাৰ পিছত আমি কাট অফৰ বিষয়েটো আলোচনা কৰিল যে কিমানখিনি কাট অফ কমিব পাৰে বন্ধুসকল আপোনালোককে নিশ্চয় স্ক্রিনত দেখি আছে ইখন হৈছে পার্সোনাল ডিপাৰ্টমেন্ট অফ আসাম অসম চেক্ৰিৰৰ এইছোৰাখনলৈ এখন অফিস মেমোৰণ্ডাম তাত আপোনালোকে ওপৰত নি কৈছিব মেইন মই মেইন আপোনালোকক তলৰ সারিটা পইণ্ট পঢ়ি দিছো এ ক্যান্ডিডেট হু কোয়ালিফাইজ ফৰ মাল্টিপল পোষ্ট অফ ডিফৰেন্ট গ্ৰেড পে আন্ডার ভেৰিয়াস এষ্টাবলিশমেন্ট অর অফিসেস শ্যাল বি ৰিকমেন্ডেড ফৰ দা পোষ্ট অফ হায়াৰ গ্ৰেড পে অনলি ফৰ হুইচ হি শি ইজ এলিজিবল আপোনালোকে এইবাৰ এডিয়াৰিত আপোনালোকৰ যেটো সিলেকচন হ'ব যিটো হায়াৰ গ্ৰেড পে'ৰ যিটো প'ষ্ট থাকিব আপুনি যদি দুটা পোষ্টত হৈছে এটাত বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ আৰু এটাত উইডাউট কম্পিউটাৰত আৰু আনহাতে যিটো চাকৰি সেইটো দিয়া হ'ব তাৰপিছত বন্ধুসকল আণ্ডাৰ ভেৰিয়াছ এষ্টাব্লিছ অন আৰু বন্ধুসকল আপোনালোকে যদি চেম গ্ৰেড পে' আৰু যিখিনি প'ষ্ট থাকে তেনেহ'লে আপোনালোকৰ যিটো স্পেচিয়েলাইজড কোৱালিফিকেশ্যন থাকিব সেই প'ষ্টটোৰ কাৰণে যিটো স্পেচিয়েলাইজড কোৱালিফিকেচন সেইটোৰ কাৰণেহে আপোনাক থাৰ্ড পইণ্টটো আছে এক কেণ্ডিডেট হু কোৱালিফাইজ ফৰ মাল্টিপল প'ষ্ট অফ ছেইম গ্ৰেড পে' উইথ ডিফাৰেণ্ট ৰিকুইজেড কোৱালিফিকেশ্যন আণ্ডাৰ ভেৰিয়াছ এষ্টাব্লিছমেণ্টছ অফিচেছ চেল বি ৰিকমেণ্ডেড অন দা বেচিছ অফ হিজ হাৰ হায়াৰ ৰিকুইজেড কোৱালিফিকেশ্যন উইথ ডিউ ৰিগাৰ্ড টু এ প'ষ্ট যদি দুয়োটাৰে আপুনি দুটা প'ষ্টত যিকোনো দুটা প'ষ্টত আপোনালোকে চিলেকশ্যন হ'ল আৰু দুটা পষ্টৰে আপোনালোকৰ কি হ'ল গ্ৰেড পে' একে তেতিয়া হলে কি হব বন্ধুসকল আপোনালোকৰ যেটো হাইয়েষ্ট কোৱালিফিকেশ্বন টকাপ যেটো পোষ্ট আছে সেইটো আপোনাক সিলেক্ট কৰা হব ফৰ্থ পইণ্টটো আছে বন্ধুসকল এ কেণ্ডিডেট সিলেক্টেড ফৰ ক্লাছ 3 পোষ্ট উইল নট বি কনসিডাৰড ফৰ ক্লাছ 4 পোষ্ট ধৰক আপোনালোকে কিছু মানে যিখিনি গ্ৰেড 4 দিছে তেওঁলোকে তো গ্ৰেড 3 হাই সেকেন্ডৰী লেভেল পোষ্টটো এপ্লাই কৰিব পাৰে গতিকে তেওঁলোকে দুটাতে এপ্লাই কৰিছে গ্ৰেড 4 তো আপোনালোকৰ সিলেকচন হল আৰু

গতিকে এইবাৰ সেইটো নহ'ব বন্ধুসকল আপোনালোকে যদি আৰু গ্ৰেড ফ'ৰ হৈছে ডেফিনেটলি আপোনালোকে ছেকশ্যন এচিষ্টেণ্ট বা হায়াৰ ছেকেণ্ডেৰী লেভেলৰ যিখিনি গ্ৰেড থ্ৰী প'ষ্ট আছে তাত আপোনালোকে এপইণ্টমেণ্ট লেটাৰ পাব আৰু সেই হিচাপে জইন কৰিব লাগিব গতিকে বন্ধুসকল মেইন অফিচ মেম'ৰেণ্ডামখনৰ এইটোৱে উদ্দেশ্য আছিলে আৰু বন্ধুসকল এইটো বহুত এটা ভাল পদক্ষেপ যোৱাবাৰ অভাৰলিপিং ভালেখিনি প'ষ্টত হৈছিলে গতিকে এইবাৰ সেইখিনি নোহোৱা কৰিব বিচৰা হৈছে গতিকে এইটো বহুত ভাল খবৰ আপোনালোকৰ কাৰণে বহুত এইবাৰ সুবিধা হ'ব যোনে যোনে ভালকৈ পঢ়িছে বহুত দিনৰ পৰা কষ্ট কৰি আছে আপোনালোকৰ এইবাৰ চাকৰি পোৱাটো প্ৰায় নিশ্চিত হৈছে যিসকলৰ এক্সাম ভাল হৈছে হায়াৰ ছেকেণ্ডেৰীখনতো গ'লে এতিয়া ডিগ্ৰীখন আছে অহা ঊনত্ৰিছ ছেপ্তেম্বৰত গতিকে সেইখনো আপোনালোকে ভালকৈ দিয়ক যিহেতু এইবাৰ অভাৰলিপিঙৰ সমস্যা নাইকিয়া হ'ল গতিকে এইবাৰ চিলেকশ্যন হোৱাৰ চান্সেছ আপোনালোকৰ বহুতখিনি বাঢ়ি গৈছে বন্ধুসকল এতিয়া আহিছো মই ৰিচেণ্টলি আপলোড কৰা ভিডিঅ'টো কাট অফৰ ওপৰত বহুতে সুধিছে যে অভাৰলেপিঙৰ ফলত কাট অফ কমিব নেকি অভাৰলেপিং নোহোৱাৰ ফলত কাট অফ কমিব নেকি বন্ধুসকল মই যিটো কাট অফ আপোনালোকক জনাইছোঁ সেই কাট অফটো মেইনলি হৈছে ৰিটাৰ্ণ এক্সামিনেশ্যনৰ আৰু আমাৰ লাষ্ট ইয়াৰ যিটো এডি আৰ হৈছিলে তাত কিন্তু ৰিটাৰ্ণ এক্সামৰ যিটো ৰেচিঅ' আছিলে ৰিটাৰ্ণৰ পৰা স্কিল টেষ্ট যোৱাৰ যিটো ৰেচিঅ' আছিলে চিলেকশ্যন ৰেচিঅ'

গতিকে এবাৰ নিশ্চয় ক্যান্ডিডেট বেসিকে সিলেක්ෂন কৰিব স্কিল টেস্টৰ বাবে। যদি 3000 ভেকেন্সি আছে 1:5 হলে 15000 আৰু 1:3 হলে 9000। বন্ধুসকল মোৰ যিটো ভিডিঅ' আছে কাটঅফ তাত মই 1:2 ৰেশিও ধৰি পেলাই বেলাই কাটঅফটো দিছিলোঁ। যেতিয়া এইয়া লৈকে ফাইনাল ওয়ান কিমানখিনি ক্যান্ডিডেটে নেক্সট স্কিল টেস্টলৈকে যাব। যদি বন্ধুসকল 1:9 যায়। যদি 1:2 সৰি 1:3 লৈকে যদি স্কীল টেষ্টকলৈকে লৈ যোৱা হয় তেতিয়া কিন্তু বন্ধুসকল কাট অফ মই যিটো ভিডিঅ' দিছো তাতকৈ কমিব আৰু ওৱান ইজ টু ফাইভ অৰ্থাৎ থ্ৰী থাউজেণ্ডৰ এগেনষ্টত যদি ফিফটিন থাউজেণ্ড স্কিল টেষ্টক লৈকে প্ৰমোট কৰি দিয়ে তেন্তে কিন্তু বন্ধুসকল কাট অফ বহুতখিনি কমি আহিব গতিকে এইটো এতিয়ালৈকে নিশ্চিত হোৱা নাই আৰু এইটো অভাৰলিপিং যিটো কৈছে এইটো ফাইনেল চিলেকশ্যনৰ ওপৰত অভাৰলিপিংটো নাইকিয়া কৰিছে গতিকে ওৱান ইজ টু টুও যদি আগৰ নিচিনাকৈ থাকে এইবাৰো ৰেচিঅ'টো গতিকে ৰিটাৰ্ণ এক্সামৰ ওপৰত ইয়াৰ ৰিটাৰ্ণৰ কাট অফটোৰ ওপৰত ইয়াৰ একো এফেক্ট নপৰে কাট অফটো মেইনলি কিমান ৰেচিঅ' চিলেকশ্যন কৰে তেওঁলোকৰ স্কিল টেষ্টক লৈ তাৰ ওপৰতে নিৰ্ভৰ কৰিব আৰু এইটো অফিচ মেমৰেণ্ডামৰ যিটো অভাৰলিপিং কৰা হৈছে অভাৰলিপিঙৰ কথা কোৱা হৈছে বন্ধুসকল সেইটো হৈছে ফাইনেল চিলেকশ্যনৰ গতিকে ফাইনেল চিলেকশ্যনত বন্ধুসকল এইটো অভাৰলিপিং ইছ্যুটো নোহোৱা হোৱা কাৰণে বহুতখিনি কিন্তু বন্ধুসকল তাত আৰু এটা কথা আছে যে আপোনালোকে যিটো ওৱান কৰে আৰু অভাৰ ডিপিং নোহোৱা হৈছে তেন্তে ধৰি লওক এই চাকৰি পাবলৈ সক্ষম হ'ব যিহেতু আগত কি আছিলেও কম কিছুমানে চাকৰি পাবলৈ সক্ষম হয় কিয় দুটা তিনিটা পোষ্টত চিলেকশ্যন হৈ যায় তেওঁলোকে এটাতহে জইন কৰে বাকীবোৰতো জইন নকৰে গতিকে তেনেকৈ বহুখিনি কেণ্ডিডেট তেনেকৈ যোৱাবাৰ পোৱা নাছিলে চাকৰিত এইবাৰ কিন্তু সেই অভাৰলেপিঙৰ ইছ্যুটো যিহেতু নাইকিয়া হৈ গৈছে যদি ওৱান ইজ টু টু ৰেচিঅতে লয় আৰু যিহেতু ওৱান কেণ্ডিডেটে এটাই পষ্ট পাব গতিকে বহুতখিনি কেণ্ডিডেটে কিন্তু এইবাৰ ধৰক ছেভেণ্টি টু এইটি পাৰ্চেণ্ট কেণ্ডিডেটে এইবাৰ স্কিল টেষ্ট দিয়া কেণ্ডিডেটে এইবাৰ চাকৰি পাবলৈ সক্ষম হ'ব গতিকে এইটো বহুত এটা ভাল খবৰ বন্ধুসকল আৰু আপোনালোকৰ এতিয়া এইবোৰ লৈ বৰ বেছি চিন্তা কৰিব নালাগে যিহেতু আপোনালোকৰ ঊনত্ৰিছ তাৰিখৰ এক্সামো আহি আছে গতিকে সেই এক্সামটো ভালকে প্ৰিপেৰেশ্যন কৰক মোৰ নেক্সট ভিডিঅ'ত বন্ধুসকল মই ঊনত্ৰিছ তাৰিখৰ ভিডিঅ'টোত আপোনালোকে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ পেপাৰখন দি পেলাই কেনেকে আগবাঢ়িব তাত কি কি আপোনালোকৰ ভুল থাকি গ'ল এইখনত কেনেকে কাৰেকশ্যন কৰিব কি কৰিব সেই বিষয়ে ভিডিঅ'টো বনাম আপোনালোকে নিশ্চয় চাব আৰু আজিৰ ভিডিঅ' ভিডিঅ'টোত বন্ধুসকল এইখিনিয়ে আছিলে যদি কিবা আপোনালোকৰ ইয়াৰ পিছতো কুৱেৰী থাকে কিবা যদি আপোনালোকৰ সুধিব লগা থাকে কমেণ্ট ছেকশ্যন মোৰ সদায় খোলা থাকে আপোনালোকে তাত সুধিব পাৰে গতিকে আজিৰ ভিডিঅ'টোত এইখিনিয়েই থেংক ইউ